কোনো ডান্স গ্ৰুপ যদি আছে আমাৰ মাজত ডান্স গ্ৰুপ উপস্থিত থকা তেওঁলোকক আমি মুন্ডা ডান্স গ্ৰুপ আমাৰ মাজত উপস্থিত আছে টিচাৰ বিলাক কি কৰিব আখড়াত আহিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ মুন্ডা ডান্স গ্ৰুপকে আমি আখড়া में आने लगी অনুৰোধ करा थी मुंडा डांस ग्रुप के अखड़ा में आने लगी हमने अनुरोध करा थी বিভিন্ন সংঘাত আমাৰ মাজত হৈছিলে আৰু ইয়াৰ কাৰণে আমাৰ বহুত ক্ষতি হৈ গ'ল গতিকে আজি মই এই কাৰণে ইয়াত আহিছোঁ যোৱা সময়ত আমাৰ মাজত বিভিন্ন সংঘাত হৈছে বিভিন্ন ক্ষতি হৈছে এইবিলাক আমি পাহৰি যাই নতুন সমাজ গঢ়া अपनी शिलादी पर्व है हमारे बीच में और भी गोतिया मना है तो मैं हमारे गोतिया मन में संबर्धना जनाई देने लगी हमारे रिसेप्शन कमेटी की अनुरोध करा সংগ্রাম করেছে অস্ত্রলয় সংগ্রাম করেছে নির্মাণের সময় আহিছে অলরেডি সৃষ্টি হয়েছে আর ইয়ার কারণে মুখ্যমন্ত্রী অমিত শাহ ডাঙৰীয়া মুখ্যমন্ত্রী চিধাকৈ বড়োলেণ্ড অঞ্চলৰ তেখেতসকলৰ মিচিং তেখেতসকলৰ বড়োলেণ্ড অঞ্চলৰ নতুন দল গঠন কৰি এটা ভোট তাতে সহযোগ আছে বুলি শুনিছোঁ এই বিষয়ে আপোনাৰ ভাৰতত নতুন নহয় কিবা ক্ষুদ্ৰ 10টা দল আছে 20টা দল আছে গতিকে গণতন্ত্র দল ভংগ কৰিব গণতন্ত্ৰৰ এটা প্ৰক্ৰিয়া গতিকে তাত কৰক খালি সমাজৰ ক্ষতি হোৱা যায় সমাজৰ ভালৰ কাৰণে কৰিব এইটো আহ্বান কৰিম আগ্ৰহ মহিলাৰ এটা কথা সাধাৰণতে অকলে নিৰ্বাচন কৰি বুলি কয় কিন্তু ইউ পি পিলে কিন্তু এতিয়া কিন্তু অকলে নিৰ্বাচন কৰিবলৈ কোৱা বুলি হিম্মত নাই বুলি এটা কথা আগ্ৰামাই হিম্মত কৰিব লাগিছিলে বিটিআৰৰ শান্তি আনাৰ কাৰণে আগ্ৰামাই হিম্মত কৰিব লাগিছিলে আগ্ৰামাই হিম্মত কৰিব লাগিছিলে যিটো বৰা অনংৰ হৈছে এইটো সমাধান কৰাৰ কাৰণে আগ্ৰামাই হিম্মত কৰিব লাগিছিলে বিভিন্ন জাতি জনগোষ্ঠীৰ মাটি বাৰীটো মানে সমস্যা সমাধান কৰিবৰ কাৰণে আগ্ৰামা মহিলাৰে হিম্মত কৰিব লাগিছিলে স্কুল কলেজবিলাক ঠিক কৰাৰ কাৰণে বিটিআৰত চবকে নিৰাপত্তা প্ৰদান কৰাৰ কাৰণে গতিকে যিটো হিম্মত আগ্ৰামাক লাগিছিলে সেইটো হিম্মত হিম্মতৰ কথা কৈছে হিম্মতৰ কথাৰ লগত তাৰ হিম্মত আছে আজি 6 মাহ পিছত ইলেকশ্যন হ'ব আজি হিম্মত দেখাব সাউথ আফ্ৰিকা ব্ৰিটিছে ট্ৰেইনৰ পৰা নামাই দিছিলে তেতিয়া মহাত্মা গান্ধীয়ে কৈছিলে যে তোমালোকে আমাক ট্ৰেইনৰ পৰা নামাই দিছা এটা সময়ত মই ভাৰতৰ পৰা নিজে এটা একদম ডাঙৰ কনফিউজনত আছে কি কৰিম কি নকৰিম তেখেতে সতীৰ্থবিলাক ওলাই গ'ল দলৰ পৰা সদায় মানুহ ওলাই যাই আছে তেখেতে একদম সৰু ল'ৰা কেইটামানক লৈ পেলাই লগা হৈছে এইবিলাক